তোমালোক ইমান বেয়া মানুহ নাছিলা কিন্তু কাৰোবাৰ প্ৰতি মনত পুহি ৰখা আক্ষেপ আৰু বেয়া পোৱাবোৰে তোমালোকক ভাল মানুহ কৰি ৰখা নাই তোমালোক ভাই ককাৰ মাজত কিবা হৈছিল নেকি নুকুৱা কিয় পোৱা অৰুন্ধতীয়ে বাহিৰলৈ কিয় মাতিছে চিধা ভিতৰলৈ আহিব পাৰিলে হেঁতেন বেদ ঠিকেই আছে তো মেঘমল্লাৰ আজিৰ খণ্ডটি উপভোগ কৰক নিশা চাৰে ন বজাত।